নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ পঞ্চানন এণ্ড আৰ্ট ইউটিউব চেনেললৈ। বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে যে মই বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ এটি প্ৰতিচ্ছবি অংকন কৰি আছোঁ অইল পেষ্টেল কালাৰৰ সহায়ত। ইয়াৰ ফাৰ্ষ্ট পাৰ্টটো মই আপলোড কৰিছোঁ। আজি এই ভিডিঅ'টোত মই দ্ৰৌপদী মুৰ্মুৰ ছেকেণ্ড পাৰ্টটো মই এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম। যিসকল ষ্টুডেণ্টে এই ভিডিঅ'টো চাইছে তেওঁলোকে অকণো স্কিপ নকৰাকৈ চালেহে ভালদৰে বুজিব পাৰিব কেনেকৈ ৰং কৰিছোঁ। আৰু যিসকল ছবিৰ লগত জড়িত নহয় তেওঁলোকেও যদি এই ভিডিঅ'টোত আপোনালোকে চাইছে তেতিয়াহ'লে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাবলৈ চেষ্টা কৰিব, কাৰণ কেলৈ এই ভিডিঅ'টো বনাওঁতে মোৰ বহুত কষ্ট হৈছে। গতিকে আপোনালোকে যদি স্কিপ কৰি চাই অকল যদি ৰিজাল্টটো চাই দিয়ে তেনেহ'লে মোৰ ইউটিউব চেনেলৰ ৱাটচ টাইমটো নাহে। গতিকে মোৰ যিহেতু এই ইউটিউব চেনেলটো নতুন হৈ আছে সেইবাবে আপোনালোকৰ সহায়ৰ প্ৰয়োজন হৈছে, আৰু সেই সহায় আপোনালোকে কৰে যেন তাৰে মই আশা কৰিলোঁ। আৰু ভিডিঅ'টো এতিয়া আমি আৰম্ভ কৰোঁ।
বন্ধুসকল ইমানলৈকে যদি আপোনালোকে ভিডিঅ'টো চাই আছে তেনেহ'লে নিশ্চয় ভিডিঅ'টো ভাল পাইছে সেইবাবেহে চাই আছে গতিকে আপোনালোকে এই ভিডিঅ'টোত লাইক এটা কৰি দিয়ক বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ ইউটিউব চেনেলটোলৈ যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি কিনাৰতে থকা বেল আইকনটো দবাই দিয়ক ধন্যবাদ আজিলৈ বাই বাই